প্রধানমন্ত্রীর 106 সংখ্যক মন কি বাত মন কি বাতত আকৌ অসমৰ প্ৰসংগ এক নিৰন্তৰ কাম কৰ ৰহা হয় ইয়াহ পঢ়নে ৱালে বিদ্যাৰ্থী হৰ হপ্তে প্লাষ্টিক ৱেষ্ট জমা কৰতে হে গোজাইত মন কি বাত শুনিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় স্বচ্ছ ভাৰত অভিযানৰ উদাহৰণ দি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে গুৱাহাটীৰ এখন বিশেষ বিদ্যালয়ৰ প্ৰসংগ और चाबी की चेन जैसे सामान बनाने में होता है। यहाँ स्टूडेंट्स को 2016 सन प्रतिष्ठा हुआ गुवाहाटी पामोहिर अक्षर विद्यालय खने छात्र छात्रीक बिनामूल्य शिक्षा दान करार लगते प्लास्टिक प्रदूषण भयावहतार सृष्टि करि आइछे सजागता प्लास्टिक वेस्ट जमा करते हैं जिसका उपयोग इको फ्रेंडली ईंटे और चाबी की चेन जैसे सामान बनाने में होता है। মাচুলৰ বিনিময়ত ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়খনলৈ আনে ঘৰত জমা হোৱা প্লাষ্টিকৰ পেলনীয়া সামগ্ৰী প্ৰধানমন্ত্ৰী মোদীৰ মন কি বাতত অসমৰ বিদ্যালয়ৰ প্ৰশংসা শুনি আনন্দিত হৈ পৰিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি মন কি বাতত অসমৰ এটা উজ্জ্বল উদাহৰণ স্বচ্ছ ভাৰতৰ তাকো দাঙি ধৰিছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ দিছোঁ লগতে লংকাত আজি ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলৰ সৈতে একেলগে মন কি বাত অনুষ্ঠান উপভোগ কৰিব পোৱাৰ বাবে মই নিজকে ধন্য মানিছোঁ হুজাই লংকাৰ লংকেশ্বৰী মন্দিৰত প্ৰায় 1000 কৰ্মকৰ্তাৰ সৈতে মন কি বাত শুনিলে মুখ্যমন্ত্ৰীয়ে 284 নং গোঠৰ উদ্যোগত আয়োজিত হৈছিল এই অনুষ্ঠানটি মুখ্যমন্ত্ৰীৰ লগত উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকা হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ সহযোগত ব্যুৰো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।